নমস্কাৰ, মই আজি আপোনালোকৰ আগলৈ লৈ আহিছোঁ এটা অতি প্ৰয়োজনীয় ঘৰুৱা সামগ্ৰী, যিটো আচলতে প্ৰতিখন ঘৰতেই যাৰ পানীৰ টেংকি আছে, যাৰ পানী ঘৰৰ ভিতৰত পাইপলাইনৰ সৈতে আহে, তেওঁলোকে এটা সদায় সমস্যাৰ সন্মুখীন হয়। সেই সমস্যাটোৰ পৰা হাত সাৰিবৰ কাৰণে এটা সৰু প্ৰডাক্ট মই আজি আপোনালোকৰ সন্মুখত দেখুৱাবলৈ ওলাইছোঁ। তাৰ আগতে আহক মোৰ ইন্ট্ৰ'টো চাই লওক। প্ৰডাক্টটো হৈছে পূজা ৱাটাৰ অভাৰফ্ল' এলাৰ্ম। আপোনালোকে দেখিছে এইটো পূজা কোম্পানীৰ ৱাটাৰ অভাৰফ্ল' এলাৰ্ম। মই ইয়াৰ আগতে এটা ব্যৱহাৰ কৰি আছিলোঁ, যিটো মই এমাজনৰ পৰা ক্ৰয় কৰিছিলোঁ। প্ৰায় 5 বছৰমান সেইটো চলিলে। চলাৰ পাছত সেইটো বেয়া হোৱাৰ কাৰণে মই পুনৰ এমাজনৰ পৰা আকৌ অৰ্ডাৰ কৰিলোঁ। সেইবাৰ প্ৰডাক্টটো বেয়া আহিল, যিটো বেটাৰী চাৰ্জ কৰা, বেটাৰী সোমোৱাৰ পাছত, ইনচাৰ্জ কৰাৰ পাছত তাৰ ৰঙা লাইটটো জ্বলে, ইণ্ডিকেটৰটো জ্বলে, কিন্তু ই পানী ভৰ্তি হোৱাৰ লগে লগে কামত নিদিয়ে। মই টেষ্ট কৰি চাইছিলোঁ, কামত নিদিয়ে। মই সেইটো আকৌ ৰিটাৰ্ণ পঠালোঁ, আকৌ এটা দিবলৈ ক'লোঁ, তেওঁলোকে দিলে, কিন্তু সেইটোও কামত নিদিলে। সেইটো মই বস্তু ঘূৰাই দি এবাৰ মই এইটো আমাৰ পে'টিএম মলৰ যিটো ছিষ্টেম তাৰ পৰা মই অৰ্ডাৰ কৰিছিলোঁ অনলাইন, আৰু ইতিমধ্যে আহি পাইছে। মই এইটো আনবক্সিং কৰি থৈছোঁ, ইয়াৰ ভিতৰত একো নাই। প্ৰডাক্টটো হ'ল এইটো, আৰু আগৰ যিটো মই ইউজ কৰিছিলোঁ সেইটো আছিলে আপোনাৰ কাৰেণ্টত নচলে, বেটাৰীত চলে, তাত বেটাৰী খৰচ এটা আছিলে। আৰু এইটো এতিয়া মই যিটো আনিছোঁ এইটো আপোনাৰ কাৰেণ্টত চলে। আহক আমি এইটো এতিয়া টেষ্ট কৰোঁ। এইটো ইয়াৰ যিটো প্লাগটো আছে এইটো পাৱাৰ প্লাগত এইটো সুমুৱাই দিলোঁ। সুমুৱাই দিয়াৰ পাছত ইয়াত এডাল আপোনাৰ দেখিছে কেবুল আছে, এইডাল মই আগতে কাটি লওঁ, কিয়নো ইয়াৰ দুটা মোৰ আপুনি কানেকশ্যন দি তাৰ আগ দুটা পানীৰ টেংকিৰ ওপৰত এনেকুৱাকৈ থ'ব, এবেগেটমান তলত যাতে সি থাকে। আৰু এইটো মই আগটো ভালকৈ তাৰ প্লাষ্টিকটো এৰুৱাই লৈছোঁ, যাতে পানীত পৰিলে আমি পানীত দি চাম। মই পানী অকণ ৰাখিছোঁ, এই ৰঙা বাতিটোত পানী আছে। এতিয়া মই পাৱাৰ ছুইচটো দি লওঁ। আগতে মই পাৱাৰ ছুইচটো দিলোঁ, এতিয়া ইয়াৰ আগ দুটা আমি পানীত ডুবাই দি চাওঁ ইয়াৰ ৰিয়েকশ্যনটো কেনেকুৱা হয়। এইটো দেখিছে আপোনালোকে বাতিটোৰ ভিতৰত পানীত আগটো ডুবি আছে, আৰু এতিয়া মই ইয়াৰ ছুইচটো দিছোঁ। শুনিছে? এতিয়া এইটো আপোনাৰ পানীত ডুবি যাব। আপুনি যেতিয়া এইটো পানী আহি পেলাই ইয়াতে দেখিছে যে ইয়াত টাচৱে গ'ল, যোৱাৰ লগে লগে ই আপোনাক সংকেত ধ্বনি দিলে যে আপোনাৰ টেংকিটো এবাৰ হিন্দীত এবাৰ ইংৰাজীত দুবাৰ দিব, আৰু তেতিয়াই আপুনি গম পাব যে আপোনাৰ টেংকি ভৰ্তি হৈছে আৰু আপুনি ছুইচ অফ কৰিব। অফ কৰিলে আপোনাৰ দুটা লাভ হ'ল, এটা হ'ল আপোনাৰ কাৰেণ্ট বাচিল, আৰু অযথা টেংকিৰ ওপৰৰ পৰা অভাৰফ্ল' হৈ পেলাই পানীটো ধৰি লওক বাহিৰত নপৰে। গতিকে এই দুটাৰ পৰা আপুনি হাত সাৰিব পাৰে। মই তলত লিংকটো দি দিম, আপোনালোকে সেই লিংকৰ পৰাও কিনিব পাৰে, বা এমাজন বা ফ্লিপকাৰ্ট যিকোনো অনলাইন ষ্ট'ৰত আপোনালোকে এই প্ৰডাক্টটো পাব। আপোনালোকৰ পানী বচোৱাৰ লগতে কাৰেণ্টটো আপোনাৰ বিদ্যুতো ৰাহি কৰিব। আজিলৈ মোৰ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। ভাল পালে লাইক কৰিব আৰু বেয়া পালে ডিছলাইক